নমস্কাৰ বন্ধু বান্ধৱীসকল, যদি আপোনাৰ মোবাইলটো হেং হৈ থাকে ভিডিওটো শেষলৈ চোৱা আৰু মোবাইল হেং হোৱাৰ পৰা বচোৱা। প্ৰথমে ছেটিঙত আহিবা, ভিডিওটো একেবাৰে স্কিপ নকৰিবা, শেষলৈকে চাবা। ছেটিঙত অহাৰ পিছত তললৈ আহি থাকিবা, এবাউট ফোন ইয়াত ক্লিক কৰিবা। তাৰপিছত তললৈ আহি থাকিবা, ইয়াতে তললৈ আহি কিনে ইয়াতে এডিচনেল ছেটিং পাবা, তাতে ক্লিক কৰি কিনে তাতে ক্লিক কৰি দিবা। তাৰপিছত ডেভেলপৰ অপশ্যন পাবা, ইয়াতে ক্লিক কৰিবা। ডেভেলপৰ অপশ্যনত এইটো ক্লিক কৰি দিবা। এতিয়াহে আপোনালোকে ইম্পৰ্টেণ্ট ছেটিংকেইটা অফ কৰি থৈ দিব লাগিব, একেবাৰে তলত আহি থাকিবা। আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিবা আৰু লাইক এটা কৰি দিবা। প্লিজ ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিবা। তললৈ আহি কিনে ইয়াতে এনিমেশ্যন 1, 2, 3 এই তিনিটা আছে না, এনেকৈ অফ কৰি থৈ দিবা। মোৰ বাৰু অনেক অফেই হৈ আছে, আপোনালোকৰ প্ৰথমতে চেক কৰোঁতে অন হৈ থাকিব। সেইটো অন মানে 5x এনেকৈ থাকিব লিখাই, তাৰপৰা আপোনালোকে অফ কৰি দিব লাগিব। এইটো আপোনালোকে অফ কৰি থৈ দিবা, 100% গেৰাণ্টি দিছোঁ। এইটো আপোনালোকৰ মোবাইলটো যিমান দিনলৈকে চলোৱা নাই সিমানলৈকে হেং মৰাৰ পৰা আপোনালোকে মোবাইলটো বচাই ৰাখিব পাৰিব। এইটো 100% গেৰাণ্টি। সকলোবোৰ ভিডিঅ' পাই থাকিবা, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। এইখিনি কৰিলে আপোনালোকে নিশ্চয় মোবাইলটো বচাই ৰাখিব পাৰিব হেং মৰাৰ পৰা। তাৰপিছত এনেকৈ এইখিনিয়ে যে আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে শ্বেয়াৰ কৰিব।